তো প্ৰথমতে আমাৰ এইখিনি ছাবস্ক্রাইবাৰ কংগ্ৰেচুলেচন জনাইছোঁ যিখিনি ছাবস্ক্রাইবাৰে এবাৰ SSC GT পাছ কৰিছে আৰু তোমালোকক ফিজিকেলৰ কাৰণে মাতিছে। তো মই বহুত খুশ, কাৰণ তোমালোকে সন্ধিয়া কাৰণ মোক গোটেইখিনিয়ে যিখিনি মোক নাম্বাৰ দিছিলোঁ আৰু যিখিনি ল'ৰাক, তো গোটেইখিনি মোক কমেণ্ট কৰিছে, ফোন কৰিছে, আৰু মোৰ সঁচাকৈ বহুত ভাল লাগিছে। আৰু তোমালোকক চাৰিটা ষ্টেপ আছে, আৰু চাৰিটা ষ্টেপত তোমালোকক পাছ কৰাবলৈ সম্পূৰ্ণ কষ্ট কৰিম। তো চাৰিটা ষ্টেপ কাক কাক কৈছোঁ শুনা, এতিয়া তোমালোকৰ কি আছে, ফিজিকেল আছে, ফিজিকেলৰ পিছত কি হ'ব, এটা এটা ষ্টেপ গ'ল, তাৰপিছত আকৌ ফিজিকেলৰ পিছত তোমালোকে এখন আৰু এখন লিষ্ট ওলাব তোমালোকৰ মেডিকেলৰ কাৰণে, তো সেইটো এটা ষ্টেপ হয় নহয়। তাৰপিছত আকৌ কি আছে, মেডিকেল, মেডিকেলটো হ'ব, মেডিকেলটো এটা ষ্টেপ, মেডিকেলটো পাছ কৰাৰ পিছত আকৌ ফাইনেল মেৰিট লিষ্টত তোমালোকৰ নাম আহে নে নাই, তো সেইটো এটা ষ্টেপ হ'ল না। তো এনেকৈ তোমালোকৰ আৰু চাৰিটা ষ্টেপ আছে, আৰু চাৰিটা ষ্টেপটো তোমালোকক পাছ কৰাব কাৰণে মই সম্পূৰ্ণ হেল্প কৰিম, কাৰণ SSC মেইন ৰহস্যখন মেডিকেলতে সোমাই থাকে। তো মই চেষ্টা কৰিম তোমালোকক বাকী প্ৰচেছখিনি আগুৱাই যাবৰ কাৰণে ক'তো যাতে ফেইল নকৰা, কাৰণ যিমানখিনি ছাবস্ক্ৰাইবাৰ আমাৰ আছে যিখিনি এবাৰ কোৱালিফাই হৈ যাওঁ, তো তোমালোকক মই ফুল মানে মোৰ ফালৰ পৰা 100% লগাম তোমালোকক যাতে পাছ কৰাব পাৰোঁ। তো এতিয়া যিখিনি ল'ৰা ছোৱালীয়ে পাছ কৰিলে, তো তোমালোকে এতিয়া ভালকৈ ফিজিকেলৰ কাৰণে গুৰুত্ব লোৱা, অলপ ভালকৈ অলপ বেছিকৈ প্ৰেক্টিছ কৰা। যদি এক টাইম প্ৰেক্টিছ কৰি আছিলা, তো তেতিয়াহ'লে দুই টাইম প্ৰেক্টিছ কৰা, ৰাতিপুৱা প্ৰেক্টিছ কৰা, সন্ধিয়া প্ৰেক্টিছ কৰা। মইতো তিনি টাইম কৰিছিলোঁ, দুপৰীয়াও কৰিছিলোঁ, তথাপিতো তোমালোকে তিনি টাইম নকৰিলে নাই, তথাপিও দুই টাইমটো প্ৰেক্টিছ কৰিবাই কৰিবা। আৰু যিবিলাকৰ টাইমিং লাগি আছে ন, তো কমেণ্টত জনাবা তোমালোকক টিপছ দি আছোঁ। তো দুদিন হ'ল মই তোমালোকৰ কাৰণে ভিডিঅ' আনিব পৰা নাছিলোঁ, কাৰণ কিয় কাৰণে আনিব পৰা নাছিলোঁ, মই এটা বহুত ডাঙৰ অপাৰেশ্যনত গৈছিলোঁ, আহি পালোঁ যোৱাকালি আহি পালোঁ, কিন্তু আজিও আকৌ গৈছিলোঁ, এটা সৰু অপাৰেশ্যনত গৈছিলোঁ, মানে টাইমেই পোৱা নাই, দিনটো টাইমেই উলিয়াব নোৱাৰোঁ। তো দুপৰীয়া ভাত খোৱা টাইমত মই ভিডিঅ' বনাওঁ, কিন্তু এইকেইদিন সেইটো টাইমো পোৱা নাই, তো আজিতো ভাতো খোৱা নাই, তেতিয়াহ'লে ভাতেই খোৱা নাই। ৰাতিপুৱাই গৈছিলোঁ 8 বজাত, আহি পালোঁ 5:55 বজাত। তো আহি পাই ভাবিলোঁ তোমালোকৰ কাৰণে এটা সৰু ভিডিঅ' বনাওঁ, কাৰণ তোমালোকে মোৰ ভিডিঅ' কাৰণে ৰখি থাকা, মই গম পাওঁ না। তো আৰু যিখিনি ল'ৰা ছোৱালীয়ে ফেইল কৰিছা, তো তোমালোকে চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি লোৱা, কাৰণ নেক্সট টাইম তোমালোকক পালে বা তোমালোকক মই নাম্বাৰ দিম আৰু তোমালোকক পাছ কৰাম। এবাৰ আৰু তোমালোকক প্ৰথমতে আৰম্ভণি নাপালোঁ না, মাজতে পাইছোঁ, আৰম্ভণিৰ পৰা তোমালোকক পাব লাগিছিল, তোমালোকক কেনেকৈ পাছ কৰালোঁ হয় না, গমেই নাপালা হয়, মানে এনেকুৱা মটিভেট কৰিলোঁ হয়, ভিতৰত এনেকুৱাকৈ সোমাই গ'লোঁ হয় না, ডিফেন্সৰ ভোকটো এনেকুৱাকৈ সোমোৱাই দিলোঁ হয় না, একদম কোনোফালে ওলাব নোৱাৰিব, একদম ল'বই লাগিব চাকৰিটো, এনেকুৱাকৈ কৰি দিলোঁ হয়, তো পাছ কৰিলা হয়, কিন্তু তোমালোকক কি ক'ম আৰু, হেল্প কৰা মানুহ নাছিলে তোমালোকক সন্মুখত। কিন্তু শুনা, এতিয়া মই আহিছোঁ, তোমালোকৰ যিমান যি প্ৰব্লেম থাকে না, তো চব শ্বেয়াৰ কৰিবা মোৰ লগত, নিজৰ দাদা বুলি ভাবিবা। বহুত ইণ্টাৰভিউ মাৰিছোঁ লাইফত, কাৰণ সেইটো কাৰণে বহুতখিনি এক্সপিৰিয়েঞ্চ হৈ গৈছে, এই চাকৰিটোৰ বিষয়ে কেনেকৈ চাকৰিটো ল'ব লাগিব। তো মই বেলেগ ইউটিউবাৰ নিচিনা নহয় যে তোমালোকক ভেকেঞ্চি কিমান ওলাইছে, কেতিয়াবা অনলাইন কৰিব পাৰিবা, তোমালোকৰ কোৱালিফিকেশ্যন কিমান লাগিব, তোমালোকৰ এজ লিমিট কিমান আছে, সেইবিলাক কম, মই সেইবিলাক নকওঁ। তোমালোকৰ কমেণ্টৰ ওপৰত মই তোমালোকক ৰিপ্লাই কৰিম, তোমালোকৰ প্ৰব্লেমবিলাক জানিম, তোমালোকৰ প্ৰব্লেমবিলাক চলিউশ্যন কৰিব চেষ্টা কৰিম, তোমালোকে কেনেকৈ চাকৰি ল'ব লাগিব তোমালোকক কষ্ট কৰাম, আৰু সেই মতে তোমালোকক মটিভেট কৰাম। ওচৰত থকা হয়তো হাতত ধৰি ধৰি দৌৰালোঁ হয় বা পঢ়ালোঁ হয়, কিতাপ কিখিনি কিতাপ লাগিব তোমালোকক দেখালোঁ হয়, কিন্তু কি কৰিবা, বহুত দূৰত আছোঁ, তথাপিতো এই দূৰৰ পৰা তোমালোকক যিমান পাৰোঁ চেষ্টা কৰাম যে এই ডিফেন্সৰ চাকৰিটো ল'বৰ কাৰণে। তো তোমালোকে যিমানখিনি প্ৰব্লেম থাকে মোক একদম খুলি শ্বেয়াৰ কৰিবা নিজৰ দাদা বুলি ভাবি কিনে, অলপো সংকোচ কৰি নাথাকিবা। তো ডেছক্ৰিপশ্যনত ইনষ্টাগ্ৰামৰ লিংক দিয়া আছে, ইনষ্টাগ্ৰামত যাবা, তাত মোক ফ'ল' কৰিবা, মোক মেছেজ কৰিবা, লাগিলে মোৰ নাম্বাৰ লাগে, কিবা কৰিবলৈ মন থাকে মোক নাম্বাৰ খুজিবা, মই নাম্বাৰ দি দিম, মোৰ লগত কথা কৰিব পাৰিবা। কাৰণ যিমানখিনি ল'ৰা ছোৱালীয়ে পাছ কৰিছে সেইটো কাৰণে ভাল লাগিছে না, তো মনত এটা চাইডত অলপ দুখো আছে, যিকেইজন ল'ৰাই পাছ কৰিব নোৱাৰিলা, যিখিনি ছোৱালীয়ে পাছ কৰিব নোৱাৰিলা। তো ভাই ভণ্টিসকল, এবাৰ নেক্সট টাইম কিন্তু 2024ত সাজু হৈ থাকা, 2024ত এবাৰ ফালি দিম আমি। তো 2024ত আমি চবেই এবাৰ ফিজিকেলত চান্স ল'মে, বাকীখিনি কি হয় নাজানো, কিন্তু ফিজিকেললৈকে কষ্ট কৰিম, আৰু ফিজিকেলত যিখিনি নাম আহিব তো সেইখিনিক চাবা, মেডিকেল পাছ কৰাহে এদিন। যিখিনি ল'ৰা ছোৱালীয়ে পাছ কৰিছা, তো শুনা ভাই, 5 কিলোমিটাৰ কেনেকৈ দৌৰিব লাগিব মই নাজানো, কিন্তু পাছ কৰিব লাগিব ভাই। যদি কামাণ্ডো ছাবস্ক্ৰাইবাৰ ন, তেনেহ'লে পাছ কৰিব লাগিব, কাৰণ তোমালোকৰ ফিউচাৰ কামাণ্ডো হয়, তোমালোকে কামাণ্ডো হ'ব লাগিব। যিটো ফৌজৰ নোযোৱা, প্ৰত্যেকটা ফৌজত এটা কামাণ্ডো থাকে, তো সেইটো ফৌজৰ কামাণ্ডো তোমালোকে হ'ব পাৰিবা। চিআপি আহিলেতো কবৰা কামাণ্ডত আহিবা, কবৰা কামাণ্ডত আহিলেতো লগ পামেই। তো ভিডিঅ'টো সামৰণি মাৰ আগত এটা কথা কৈ লওঁ, যিমানখিনি ল'ৰা ছোৱালী ফিজিকেলত পাছ কৰিছা, তো তোমালোকে এইখিনি ফিজিকেলটোৰ কাৰণে অলপ বেছিকৈ কষ্ট কৰা, ভালকৈ কষ্ট কৰা। আৰু যিখিনি ফেইল কৰিছা, তো হাৰ নামানিবা ভাই, নেক্সট টাইম ল'ব লাগিব তোমালোকে, তোমালোকে ৰানিং কৰি থাকা, কাৰণ এবাৰ নেক্সট টাইম না, আৰম্ভণিৰ পৰা তোমালোকৰ লগত মই আছোঁ। অনলাইন কৰিব না, অনলাইন কৰি দিম, পইচা নাই পইচা দিম, কিন্তু ভাই, বহুত চাকৰিটো ল'বই লাগিব, আৰু তোমালোকক লোৱাহে দিম।